চকুর পলকতে অবুজ হাত পোহরর সকা মকাত নীলা যাদ খুঁধিম তোমাকে সিনা কিল মিলিম সপোনে হয় সাদ রোদ উঠা বাতেরে জীবন বিচারি মরু মায়া গসকি আঘাত খাবতি মরিচিকা জীবনত ঘাততে মরিচিকা আপোনার মাজতে মরিচিকা জীবনত ঘাততে মরিচিকা আপোনার মাজতে মরিচিকা জীবনত ঘাততে মরিচিকা নাই নাই খাবই লাগিব তেতিয়াহে তুমি ডাঙৰ মানুহ হ'ব পাৰিবা ষ্ট্ৰং হ'ব পাৰিবা বৰ ফুৰ্তি পাইছে ককাই নাতিনীয়েকক পোৱা যেন পাইছে ককা মাতষাৰ যে ইমান খৰচী মই আগতে গমেই পোৱা নাছিলো হাতযোৰ কৰিছো মই আপোনাক মোৰ মৰমবোৰক ঠিকনাবিহীন হৈ থাকিবলৈ দিয়ক তাক উপজাচিত ঠিকনা দিবলৈ নাযাব কেনে লাগিছে মোৰ এৰেঞ্জমেণ্ট হাই আই এম পল্লৱ আমি দুই আজি প্ৰথম লগ হ'লোঁ ভাবিলোঁ পৰিৱেশটো অলপ বেলেগ হ'লে ভাল লাগিব সেইকাৰণে কেণ্ডেল লাইট ডিনাৰৰ এৰেঞ্জমেণ্ট কৰিলোঁ ৱেটাৰ হয় ছাৰ মেডামক সোধা কি ল'ব মেম জাষ্ট কফি অ'কে আৰু কিবা নালাগে শুনাচোন হয় এই কেণ্ডেলকেইটা লৈ যোৱা আৰু লাইটটো অন কৰি দিয়া ঠিক আছে মোৰ এৰেঞ্জমেণ্ট তোমাৰ পচন্দ নহ'ল নেকি কেণ্ডেলকেইডাললৈ চাই চাই দেখোন দুখ লাগি গ'ল যেন এটা জীৱন নিজে নিজে গলি শেষ হ'ব ধৰিছে অথচ পোহৰ বিলাই আছে পুলিচ অফিচাৰে এইবোৰ কথাও চিন্তা কৰে নেকি অৱশ্যে কৰিবও পাৰে আই হেভ ন' আইডিয়া এবাউট ইয়ৰ জব মই কেৱল এটা কথাই জানো সৰুৰে পৰা তুমি বহুত ইণ্টেলিজেণ্ট আছিলা চব পৰীক্ষাতে তুমি ফাৰ্ষ্ট হৈছিলা আৰু ফ্ৰেংকলি স্পীকিং মই তোমাৰ দৰে ইণ্টেলিজেণ্ট নহয় তথাপি পৰীক্ষা নিদিয়াকৈ থকা নাই জীৱনৰ পৰীক্ষা দিছোঁ কেতিয়াবা পাছ কেতিয়াবা ফেইল আজিও তুমি পৰীক্ষা দি আছোঁ তোমাৰ আগত মই এক্সামিনাৰ নহয় আৰু মানুহৰ পৰীক্ষা মই ল'ব নাজানো এনিৱে থেংকছ ফৰ দি কফি উঠিলাই যে মোৰ বহুত কাম আছে পাছত লগ পাম কেতিয়া সময়ত জনাম বাই কি তুমি আমাৰ ঘৰলৈ যাবা অঁ যাব পাৰোঁ তোমালোকৰ এৰিয়াত নতুনকৈ এটা ডিলাৰশ্বিপ খুলিছে গতিকে মাল আনিবলৈ বজাৰলৈ মইতো যাবই লাগিব ভাবিছো একেবাৰে তোমালোকৰ ঘৰটো চাই আহিম খবৰদাৰ একদম যাব নোৱাৰা কিয় মোৰ ভয় লাগে ঠিক আছে তেনেহলে তোমাকে লৈ যাম কলৈ আমাৰ ঘৰলৈ কিয় বাক লকৰাই দিব কি বা মানে তোমাৰ বাক তুমি পাগল হৈছা নেকি নাই নাই মই নাযাওঁ দেই কিয়
তোমাৰ বা পুলিচ হয় যদি ভাইকক ঘাইল কৰা বুলি মোক গ্ৰেপ্তাৰ কৰি সুমুৱাই থৈ দিয়ে এন্টিচিপেটেড বিল ৰেডি কৰি থৈছো টেনচন নাই কিন্তু মই কিয় যাব লাগেনো এটা এটাকৈ পৰীক্ষাত বহিব লাগিব বুজিছা প্ৰথমতে বাৰ পৰীক্ষা তাৰপাছত দেউতাৰ পৰীক্ষা আৰু এবাৰ যদি বাৰ পৰীক্ষা ক্লিয়াৰ কৰি যোৱা তেনেহ'লে দেউতাই এনেই গ্ৰীণ ছিগনেল দিব মোৰো বাৰু দেউতা আৰু বৌৰ পৰা ফুল ছাপৰ্ট থাকিব কিন্তু মোৰ দাদাক লৈহে টেনচন সি বা কি ভাবি আছে কালি কিচেনত কিমান ডাঙৰ জোৱাৰী বনি গলো দেখি গলি এক ৰাতিত 10 লাখ টকা জিকি গলো তাৰ অকণমান তোক দিছো ৰাখি থ থেংক ইউ বছ মোৰ লগত থাকিবি মালামাল হৈ থাকি যাবি অকল মালামাল হোৱাই নহয় টকা কেনেকৈ ঘটিব লাগে সেই টেকনিকো শিকি যাবি আৰে তই মোক ভণ্টিৰ বোজাৰ পৰা মুক্ত কৰিব বিচাৰিছ গতিকে তোকতো মই শিকাবই লাগিব যদি ভাবি চাওঁ আজি মই কিমান ছাকচেছফুল হ'ব লাগিছিল অথচ মই আজি পলাই ফুৰিবলগীয়া হৈছে কাৰ পৰা পলাই ফুৰিবলগীয়া হৈছে নিজৰ ঘৰখনৰ পৰা দুচৰিত্ৰ পত্নীৰ পৰা মই ডিচাইড কৰি পেলাইছোঁ ৰঞ্জন এইবাৰ গৈ লওঁ এই ঋণৰ পৰা মুক্ত হ'ব লাগিব এ কমপ্লিট ফ্ৰী মেন লাহে লাহে দিবি দেই বুঢ়া হৈছো নহয় মই লাহে লাহে দিবি অ মাৰ হেৰ বয়স হৈছে নহয় মোৰ মই তোৰ দৰে পখিলা হৈ উৰি ফুৰিব নোৱাৰো নহয় ককাৰ ভাগৰ লাগিছে মাইনা তুমি ভিতৰলৈ যোৱা আণ্টিয়ে কিবা দিব খাই লৈ যোৱা যোৱা এই আপোনাক বৰকৈ আমনি কৰিছে নহয় আৰু বেছিদিন আমনি নকৰোঁ আপুনি কোৱা ধৰণে এই ঘৰ এৰি আমি যাম কৰি নতুন ভাড়াঘৰ এটাৰ সন্ধান পাইছোঁ হয়তো আৰু 4-5 দিন তাৰপিছত আমি যাম কৰি মাইনাৰ আমনিবোৰ আৰু আপোনালোকে সহ্য কৰিব নালাগে ময়ো যাম লগত তাইও যাব ৰবা তুমি যলৈ যাব খোজা গৈ থাকা কিন্তু মাইনাক কলৈ কোনো নিব নোৱাৰিবা মিছলীয়া তুমিহে আছিলা তোমাৰ ছোৱালীটো নহয় তাই এজনী পবিত্ৰ অন্তৰৰ ছোৱালী তাইৰ গাত কোনো দুখৰ চেকা নাই যিমান মৰম লগাকৈ তাই মোক ককা বুলি মাতে সেই মাতষাৰ শুনিবলৈ মই যিমান ব্যগ্ৰ হৈ আছিলোঁ সেয়া কেৱল মইহে জানো সেই মাতষাৰ আৰু মই হেৰুৱাব নোখোজোঁ খবৰদাৰ কৰি দিছোঁ মোৰ নাতিনীক মোৰ পৰা আঁতৰাই নিব নোৱাৰিবা বহুদিনৰ পাছত এই ঘৰখনত অলপ সহাৰ সুযোগ পাইছোঁ অলপ আনন্দ কৰাৰ সুযোগ পাইছোঁ সেই সুখ আনন্দখিনিক মোৰ পৰা আঁতৰাই নিনিবা বৰ কষ্ট পাম একদম শেষ কৰি খাবা কিন্তু দেই তুমি চব বস্তু আধা খাই পেলাই দিয়া বেয়া কথা ঐ কি খাইছ আমলেট তোৰ দেউতাৰে তোক লৈ বেলেগ ঘৰলৈ যাবলৈ খুজিছিল মই খবৰদাৰ কৰি দিছো সি যলৈ যায় যাওক তোক কিন্তু আমাৰ পৰা আঁতৰাই নিব নোৱাৰিব বল মোৰ ৰুমলৈ যাওঁ মই সাধু কম তই অমলেট খাই খাই শুনি থাকিবি অতুল দাদা এটা কথা বুজি গৈছো কি দাদা যিমানে কলা কৌশল নকৰক কিয় মই এখন ঘৰৰ চৌহদ এৰাটো সম্ভৱ নহয় আগে ভাবিছিলোঁ এৰি যাম পলাই যাম কিন্তু এতিয়া ভাবিছোঁ সেয়া অসম্ভৱ কাৰণ মই এখন ঘৰৰ লগত দিনক দিনক বৰ বেয়াকৈ বান্ধ খাই পৰিছোঁ প্ৰথমে কাৰোবাৰ আৱেগ চকুপানী আবেদনো বান্ধি পেলাইছিল আৰু এতিয়া বান্ধি পেলাইছে মাইনাৰ মৰমে দিনক দিনে সেই বান্ধোন আৰু বেছি টাইট হৈ যাব চাই থাকক দাদা চাইতো আছো চাই থকাৰ বাহিৰে বেলেগনো কি কৰিব পাৰোঁ মোৰোতো হাত ভৰি বন্ধা অতুল তুমি মোক
শিকাই দিয়া না ঠিক আছে কি হল ককা এ তোর বারে বারে ছয় পড়ে মোর হলে এবারও নপড়ে পড়িব তো ককা কন্দা কথা কিয় করি আসানো মরিসিকা খোলা হল রঙেরে মরিসিকা খোলা হল রঙেরে মাইনাই আপোনাক মাতি আছে টেৰিছত আছে বেডমিণ্টন খেলিব বোলে আহা আমি খেলিম দিয়া দিয়া মারা আ এ মানু আৰু তুমি মোক শিকাই দিয়া না ঠিক আছে তুমি এখিনি যোৱা হা এনেকৈ ধৰি এনেকৈ মাৰিবা ৰেডি 1 2 3 এ যি খেলা সোনকালে খেলি শেষ কৰা তাৰপাছত তুমি গা ধুব লাগিব আৰু ভাত খাব লাগিব তাৰপিছত আমি পাৰ্কত যাম যাম বুলিতো ভাবিছোৱে তোমাৰ দেউতাই বা কি বুলি কয় দেউতা আমি পাৰ্কত যাম যাবা দিয়া আন্টি লৈ যাব নাই দেউতা তুমিও যাব লাগিব যাম দিয়া তুমি এটা খেলা এখন লোৱা ঠিক আছে লাহে লাহে যাবা চাবা পৰিবা শুনক আপুনি আপোনাৰ ছোৱালীক বজাৰলৈ নিয়ে পাৰ্কলৈ নিয়ে নি থাকক সেইবোৰৰ লগত মোক ফচাইছে কিয় দেউতাক নগ'লে তাই নাযায় আপুনি যাব নহয় তাইৰ মাক নাই নহয় তেন্তে আপুনি কি আণ্টি আণ্টিৰ পৰা মাক হ'বলৈ এতিয়াও বহুত সময় আছে আৰু মই জানো আণ্টিৰ পৰা মা খোৱাটো কেতিয়াও সম্ভৱ নহয় যেতিয়ালৈকে তাইৰ দেউতাকে প্ৰমোশ্যনৰ ফাইলত চহী নকৰে নেখেলো যা কি হল ককা তোৰ বাৰে বাৰে ছয় পৰে মোৰ হলে এবাৰো নপৰে পৰিব তো ককা কন্দা কথা কিয় কৰি আছানো পুৰা ইচ্ছা নহয় কান্দিব নাপায়তো হয় নেকি এ নাকান্দো দে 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 খেলিম দে দে ইমান দায়িত্ব মোৰ পাতি লোৱাৰ ক্ষমতা মোৰ নাই আপুনি আপোনাৰ ছোৱালীক বিচাৰিছিল আনি দিছো এতিয়া আৰু বেলেগ কিবা কৰিবলৈ নকব মোক নোৱাৰো মই একো কৰিব আপুনি একো কৰিব নালাগে যেনেকৈ মই একো কৰা নাই মই কেৱল নিজকে সুখী কৰিব চেষ্টা কৰিছো আপুনিও নিজকে সুখী কৰক মই যেনেকৈ সকলো বাদ দি কেৱল মাইনাক লৈ ব্যস্ত হৈ পৰিছো আপুনিও তাকেই কৰক দেখিব আপোনাতকৈ সুখী আৰু কোনো নাই এইবোৰ সুখ মিছা মিছা দেউতাক হ'ব পাৰিছে মিছা আণ্টি হ'ব পাৰিছো মিছাকৈ সুখী হোৱাতনো কি অসুবিধা চাওক আপোনাৰ দৰে মই কথাবোৰ চিন্তা কৰিব নোৱাৰো ইমান বেছি মিছাৰ মাজত থাকিব নোৱাৰো অভ্যাস কৰক পাৰিব আমাৰ দৰে দুৰ্ভগীয়াবোৰৰ জীৱনলৈ সঁচা সুখ কেতিয়াও নাহে গতিকে মিছাকে হ'লেও সুখী হ'বলৈ চেষ্টা কৰিব লাগিব আপুনি সোনকালে গাটো ধুই আহক গৈ যাওক আজি আমাৰ ইয়াত ভাত খাব মাইনাৰ লগত আপুনি নাথাকিলে তাই ভালকৈ ভাত খাব নোখোজে চিন্তা কৰি থাকে দেউতাকে বা খালে নে নাই প্ৰথমে ভাবিছিল মোৰ জীৱনটোৰ লগত যিবোৰ ঘটনা ঘটিবলৈ লৈছে সেইবোৰ যেন মেজিক দাদা ভাত হৈ গ'ল
আৰু কিবা বনাব লাগিব যদি কওক। মাইনা আকৌ ক'ত খায় বা, ইয়াতে খায় নে তাতে খায়? মাইনাটো খাবই, মই খাম তাতে। তুমি নিজৰখিনি বনালেই হ'ব। অ, তাৰমানে আপোনালোকৰ নিমন্ত্ৰণ আছে? মাইনাই জেদ ধৰিছে, তাৰ লগত খাব লাগিব। কিন্তু দাদা, এটা কথা। কি? সদায় সদায় বেলেগৰ ঘৰত খোৱাৰ অভ্যাস নকৰিব সৰু বাচ্চাৰ। তাত হৰেক ৰকমৰ আঞ্জাৰে ভাত খাবলৈ পায়। দুদিন পাছত আমি বনোৱা ভাত আঞ্জাৰ তাই জুতিয়েই নাপাব। নাপালে তাতে খাব। পুতেকটো আহি পোৱাৰ পাছত সেইবোৰ আশা আপুনি নকৰিব। তেতিয়া ঘৰৰ পৰিৱেশেই সলনি হৈ যাব, আৰু সেই পৰিৱেশৰ মাজলৈ মাইনাকটো আপুনি নপঠিয়াবতো নপঠিয়াবই, আৰু মাইনা নিজেও নাযাব। সেইবোৰ চিন্তা মই কিয় কৰিম? আপুনি নকৰিলে কোনে কৰিব? মাকে কৰিব। মা? ক'ত আছে মাক? নহয় মানে, সন্তানবোৰৰ চিন্তা মাকে কৰিব লাগে, নকৰিলে দেউতাকবোৰৰ বৰ কষ্ট হয়। আপোনাৰ দৰে মৰমীয়াল দেউতাক থাকিলে মাকবোৰৰ একো প্ৰয়োজনেই নাই। কম মৰমত ৰাখেনে আপুনি তাইক? আজি মোক যদি মদন মহাজনে ইমান মৰম কৰিলে হয়, এইডোখৰ নহয়। মোৰ আকৌ কি ভাবিছে জানা? প্ৰথমে ভাবিছিল মোৰ জীৱনটোৰ লগত যিবোৰ ঘটনা ঘটিবলৈ লৈছে সেইবোৰ যেন মেজিক, কোনোবা চতুৰ মেজিচিয়ানে ৰচা ইন্দ্ৰজাল। দিন যোৱাৰ লগে লগে ভাব হ'ল, নহয়, সেইবোৰ চব জঞ্জাল। সেই জঞ্জালৰ মাজত যিমানেই সোমাই গ'লো সিমানে সেই জঞ্জালবোৰে গাত বৰ বেয়াকৈ আঠা লাগি ধৰিলে। দেখি ভাব হ'ল, জঞ্জাল নহয়, এইখন এখন ডাঙৰ মকৰা জাল। আৰু এতিয়া চব বস্তুলৈ ইমান বেছি মায়া লাগি আহিছে যে সেই মকৰা জালখন এতিয়া মোৰ বাবে এখন ডাঙৰ মায়াজাল হৈ গৈছে। জানো, সেই মায়াজালত বৰ বেয়াকৈ বন্দী কৰি পেলোৱা আহিছে মোক। অথচ কোনোবাই কৈছে এয়া হেনো সুখী হোৱাৰ প্ৰেক্টিচ। হ'ব, চব কৰিছোঁ যেতিয়া প্ৰেক্টিচটো কৰি চাওঁ। প্ৰেক্টিচ জোৰদাৰ হ'লে কি ঠিক, জীৱনৰ খেলপথাৰত কিজানি চেঞ্চুৰী কোবাব পাৰোৱেই। মাইনাই কৈ আছিল তাই বোলে পাৰ্কলৈ যাব। মই বোৱাৰীক কৈছো তুমি তাইক অকলে নিব নোৱাৰা। কেৱল পাৰ্কলেই নহয়, কলৈকো নিব নোৱাৰা। যিমানেই যি নহওক, এই তোমাৰহে সম্পত্তি। আনে দায়িত্ব ল'বলৈ যাওঁতে যদি এইৰ কিবা ক্ষতিক্ষণ হয় তুমি আমাকহে দোষিবা। সেইকাৰণে মই বোৱাৰীক কৈছোঁ দেউতাক লগত যাব লাগিব। দেউতাক লগত থাকিলে তাইক যলৈকে ইচ্ছা তালৈকে নিব পাৰিবা। তেতিয়াহ'লে তুমি যাবা মাইনা। ককা শুনাচোন, অধুকি পুৱাতেই সপোন সাজি গলা। দেউতাকে বা কি ভাবিছে, যায় নে নাযায়বা? হাত মেলোতেই দেখোন নমস্কাৰ। মৰিচিকা পৰিয়ালৰ তৰফৰ পৰা সমূহ অসমবাসী ৰাইজক হোলীৰ আন্তৰিক শুভেচ্ছা জনাইছো। হোলীৰ ৰঙৰ দৰে আপোনালোকৰ সকলোৰে জীৱন যাতে ৰঙীন হৈ পৰক। হেপী হোলী মৰিচিকা, কোলাহল ৰঙেৰে।